অবহেকত জুবিন গৰ্গৰ সাংগীতিক যাত্ৰাৰ সমাপ্তি ঘটিল। অসমৰ কোনো অনুষ্ঠানতে ভৱিষ্যতে শ্ৰোতাই শুনিবলৈ নাপায় জুবিনৰ দৰদী কণ্ঠ। বিহুৰ বতৰতো অনুষ্ঠান নকৰে জুবিনে। কেৱল এয়াই নহয়, বিহু মেলাৰ আয়োজকেও সাংস্কৃতিক সন্ধিয়ালৈ জুবিনক নিমন্ত্ৰণ কৰিব নোৱাৰে, কাৰণ অসমত জুবিন গাৰ্গ নিষিদ্ধ। অসম ভাবছে লাগিছে যদিও এয়া চৰকাৰী সিদ্ধান্ত। কিছুদিনৰ পিছতে চৰকাৰে আইন প্ৰণয়ন কৰি অসমত নিষিদ্ধ কৰিব পাৰে জুবিনৰ সাংস্কৃতিক অনুষ্ঠান। যদি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বৰ স্থিতি ততল থাকে, তেন্তে জুবিন নিষিদ্ধ হোৱাটো খাটাং, কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল অসমত চাকৰি নাপাব ইউ এছ টিমৰ শিক্ষাৰ্থীয়ে। মেঘালয়ৰ ইউ এছ টিমৰ পৰা ডিগ্ৰী লাভ কৰা শিক্ষাৰ্থী অসম চৰকাৰৰ চাকৰিৰ বাবে অযোগ্য ঘোষিত হ'ব। সেই অনুসৰি জুবিন গাৰ্গৰ গীত অসমত নিষিদ্ধ হোৱাটো খাটাং। কাৰণ জুবিনে ইউ এছ টিমৰ সমাৱৰ্তনত উপস্থিত থাকি গ্ৰহণ কৰিছে দিলীপ উপাধি। বিশ্ববিদ্যালয়খনে যাচি দিয়ে সন্মান গাউন আৰু টুপি পিন্ধি জুবিনে গ্ৰহণ কৰিছে। গতিকে কাৰ্যত অসমৰ শত্ৰু বুলি মুখ্যমন্ত্ৰী অভিহিত কৰা শিক্ষানুষ্ঠানৰ পৰা জুবিনে গ্ৰহণ কৰিছে দিলীপ উপাধি। যদি ইউ এছ টিমৰ শিক্ষাৰ্থীয়ে অসমত চাকৰি নাপায়, তেন্তে একেই ফৰ্মুলা অনুসৰি জুবিনেও গাবলৈ নোৱাৰে গীত। সম্ভৱতঃ এতিয়াৰ পৰা চৰকাৰী কাৰ্যক্ৰমতো মুখ্যমন্ত্ৰীয়ে নিষিদ্ধ কৰিব জুবিনক, গতিকে ৰাইজে শুনিবলৈ নাপাব জুবিনৰ গীত। নিউজ ডেক ৰিপৰ্ট, বাৰ্তা এনী।